নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কিয়নো এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে দুমাহলৈ 250টা লোকেল কুকুৰাক পোহপাল দিওঁতে কিমান টকা খৰচ হ'ব পাৰে আৰু দুমাহত সিহঁতৰ ওজন কিমান হয় আৰু যদি দুমাহত 250টা লোকেল কুকুৰাবোৰক বিক্ৰী কৰি দিয়া হয় তেতিয়া লাভ হয় নে লোকচান হয়। এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। বন্ধু বান্ধৱীসকল কিছুদিন পূৰ্বে আমি এটা ভিডিঅ' আপলোড কৰিছিলোঁ য'ত আমি আপোনালোকক জনাইছিলোঁ যে 1ৰ পৰা 30 দিনলৈ লোকেল কুকুৰাক পোহপাল দিওঁতে কিমান টকা খৰচ হ'ব, মানে এমাহলৈ 250টা লোকেল কুকুৰাক পোহপাল দিওঁতে কিমান টকা খৰচ হয় আৰু এমাহত সিহঁতৰ ওজন কিমান হয় সেই বিষয়ে জনাইছিলোঁ। আৰু যদি আপোনালোকে সেই ভিডিঅ'টো এতিয়ালৈকে চোৱা নাই তেনেহ'লে তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। বন্ধু বান্ধৱীসকল এদিনীয়া এটা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য 35 টকাৰ পৰা 45 টকা পৰ্যন্ত হয় আৰু যদি আমি এদিনীয়া এটা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য 41 টকা বুলি হিচাপ কৰোঁ তেনেহ'লে 250টা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য হ'ব 10,250 টকা। 250টা লোকেল কুকুৰাৰ পোৱালিৰ কাৰণে ভেকচিনো কিনিব লাগিব আৰু বিভিন্ন ধৰণৰ দৰৱো কিনিব লাগিব আৰু 250টা লোকেল কুকুৰাৰ পোৱালিবোৰক আপোনালোকে 4টা ভেকচিন দিব লাগিব। 5ৰ পৰা 7 দিনত প্ৰথমটো ভেকচিন, 12ৰ পৰা 14 দিনত দ্বিতীয়টো ভেকচিন, 21 নম্বৰ দিনত তৃতীয়টো ভেকচিন আৰু 28 নম্বৰ দিনত চতুৰ্থটো ভেকচিন। 250টা লোকেল কুকুৰাৰ কাৰণে আপোনালোকে ভিটামিনো কিনিব লাগিব, কেলছিয়ামো কিনিব লাগিব, এণ্টিবায়'টিকো কিনিব লাগিব আৰু লিভাৰ টনিকো কিনিব লাগিব আৰু 4টা ভেকচিন আৰু বিভিন্ন ধৰণৰ ঔষধ ক্ৰয় কৰোঁতে আপোনালোকৰ খৰচ হ'ব মোটামুটি 1200 টকা। আপোনালোকে যদি 1200 টকা খৰচ কৰি এই গোটেইবোৰ ঔষধ কিনি লয় তেনেহ'লে এই ঔষধসমূহেই কুকুৰাবোৰক বিক্ৰী কৰা পৰ্যন্ত চলি যাব। 250টা লোকেল কুকুৰাই দুমাহলৈ মোটামুটি 270 কেজি দানা খায়। আপোনালোকৰ যদি ফিড মেনেজমেণ্ট ভাল তেনেহ'লে দুমাহত 250টা লোকেল কুকুৰাৰ কাৰণে মোটামুটি 270 কেজি দানাৰ প্ৰয়োজন হ'ব আৰু যদি আপোনালোকৰ ফিড মেনেজমেণ্ট বেয়া তেনেহ'লে দুমাহত 270 কেজি দানাই নহ'বও পাৰে। আমি যদি 250টা লোকেল কুকুৰাক পোহপাল দিওঁ তেনেহ'লে 250টা লোকেল কুকুৰাই দুমাহত 270 কেজিতকৈ অধিক দানা নাখায় বা আমি 270 কেজিতকৈ অধিক দানা খাবলৈ নিদিওঁ। আমি আমাৰ লোকেল কুকুৰাবোৰক প্ৰথম দিনাখন কেৱল সুধি চাউল খাবলৈ দিওঁ আৰু দ্বিতীয় দিনাখনৰ পৰা আমি 50% সুধি চাউল আৰু 50% ষ্টাৰ্টাৰ দানা মিহলি কৰি খাবলৈ দিওঁ আৰু বিক্ৰী কৰা পৰ্যন্ত আমি আমাৰ লোকেল কুকুৰাবোৰক কেৱল ষ্টাৰ্টাৰ দানাই খাবলৈ দিওঁ। আমি ফিনিচাৰ দানা ব্যৱহাৰ নকৰোঁ। যদি আমি ষ্টাৰ্টাৰ দানা নাপাওঁ তেতিয়াহে আমি ফিনিচাৰ দানাটো ব্যৱহাৰ কৰোঁ। আমাৰ ফালে বৰ্তমান লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে তাৰ প্ৰতি কেজিৰ মূল্য 40 টকা। সেই হিচাপে 270 কেজি ষ্টাৰ্টাৰ দানাৰ মূল্য কিমান হ'ব? 10,800 টকা। লোকেল কুকুৰাবোৰক আপোনালোকে যিটো ঘৰত ৰাখিব সেই ঘৰটোৰ মজিয়াত পাৰি দিবৰ কাৰণে কাঠৰ গুৰি নাইবা ধানৰ ভুচিৰো প্ৰয়োজন হ'ব আৰু যদি আপোনালোকে 200 মান টকাৰ কাঠৰ গুৰি নাইবা ধানৰ ভুচি ক্ৰয় কৰে তেনেহ'লে দুমাহলৈ সেইখিনিয়ে যথেষ্ট। কুকুৰাবোৰক আপোনালোকে যিটো ঘৰত ৰাখিব সেই ঘৰটোত কুকুৰাবোৰক তাপ দিবৰ কাৰণে আৰু সেই ঘৰটো পোহৰাই ৰাখিবৰ কাৰণে লাইটো লগাব লাগিব আৰু তাৰ কাৰণে কাৰেণ্টৰ খৰচ আমি ধৰি লৈছোঁ দুমাহত 200 টকা আৰু কুকুৰাৰ পোৱালিবোৰ আনিবৰ কাৰণে আৰু দানা আনিবৰ কাৰণে যাতায়াতৰ খৰচ আমি ধৰি লৈছোঁ 1000 টকা। এতিয়া সৰ্বমুঠ কৰোঁ কিমান হয়? 250টা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য হ'ব 10,250 টকা। 270 কেজি দানাৰ মূল্য হ'ব 10,800 টকা। ঔষধ আৰু ভেকচিনৰ নামত খৰচ হ'ব 1200 টকা। ধানৰ ভুচি নাইবা কাঠৰ গুৰি ক্ৰয় কৰোঁতে খৰচ হ'ব মোটামুটি 200 টকা। কাৰেণ্টৰ খৰচ 200 টকা আৰু যাতায়াতৰ খৰচ 1000 টকা। সৰ্বমুঠ কিমান হয়? 23,650 টকা। মানে 250টা লোকেল কুকুৰাক দুমাহলৈ পোহপাল দিওঁতে কিমান টকা খৰচ হ'ব পাৰে? মোটামুটি 23,650 টকা। চাওক বন্ধু বান্ধৱীসকল লোকেল কুকুৰাবোৰ দুমাহৰ পৰা প্ৰায় বিক্ৰীৰ উপযুক্ত হৈ যায় আৰু বৰ্তমানে আপোনালোকে যিখিনি লোকেল কুকুৰা দেখিবলৈ পাইছে ইহঁতৰ বয়স প্ৰায় দুমাহ হৈ গৈছে আৰু যদি আপোনালোকৰ ফালে লোকেল কুকুৰাবোৰৰ মূল্য অধিক তেনেহ'লে দুমাহৰ পৰা আপোনালোকে লোকেল কুকুৰাবোৰৰ বিক্ৰী আৰম্ভ কৰিব পাৰে। এতিয়া আমি কথা পাতিম যদি আমি 250টা লোকেল কুকুৰাক দুমাহত বিক্ৰী কৰি দিওঁ তেনেহ'লে আমাৰ লাভ হ'বনে লোকচান হ'ব? বন্ধু বান্ধৱীসকল আমি আমাৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা আপোনালোকক এটা কথা জনাওঁ যে লোকেল কুকুৰাবোৰ দুমাহত প্ৰায় 532ৰ পৰা 533 গ্ৰাম ওজনৰ হৈ যায় আৰু যদি আপোনালোকে এই কথা বিশ্বাস কৰিব পৰা নাই তেনেহ'লে সেই বিষয়ে আমি এটা ভিডিঅ' আপলোড কৰি থৈছোঁ য'ত আমি দুমাহত লোকেল কুকুৰাবোৰৰ ওজন কিমান হয় সেইটো দেখুৱাইছোঁ আৰু যদি আপোনালোকে সেই ভিডিঅ'টো চাব বিচাৰে তেনেহ'লে সেই ভিডিঅ'টোৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ।
লৈছোঁ এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে 250টা লোকেল কুকুৰাৰ পৰা মৃত্যুৰ নামত আমি 10টা বিয়োগ কৰি দিছোঁ তেতিয়া কিমানটা থাকিব 240টা লোকেল কুকুৰা আৰু যদি দুমাহত এটা লোকেল কুকুৰাৰ ওজন 533 গ্ৰাম হয় তেনেহলে সেই হিচাপে 240টা লোকেল কুকুৰাৰ ওজন কিমান হ'ব 127 কেজি 920 গ্ৰাম আৰু যদি আপোনালোকে প্ৰতি কেজি লোকেল কুকুৰা 400 টকা দৰত বিক্ৰী কৰে তেনেহলে 127 কেজি 920 গ্ৰাম লোকেল কুকুৰাৰ মূল্য কিমান হ'ব 51168 টকা 250টা লোকেল কুকুৰাক দুমাহলৈ পোহপাল দিওঁতে কিমান টকা খৰচ হ'ব পাৰে মোটামুটি 23650 টকা আৰু যদি আমি 51168 টকাৰ পৰা 23650 টকা বিয়োগ কৰি দিওঁ তেতিয়া কিমান থাকে 27518 টকা মানে 250টা লোকেল কুকুৰাক যদি আমি দুমাহলৈ পোহপাল দিওঁ আৰু যদি দুমাহত সিহঁতক বিক্ৰী কৰি দিওঁ তেতিয়া আমাৰ কিমান টকা লাভ হ'ব পাৰে মোটামুটি 27518 টকা বন্ধু-বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালো আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছো বুলি ভাবে তেনেহলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছো ধন্যবাদ